ঘরত কোন আছে? সোনকালে ওলায়া। এই ঘরত কোন আছে? সোনকালে ওলায় হা। ও উজা ডাঙ্গুরিয়া দেখোন উজাইছি। আহক শুনা হক বহিব আহক। ইয়াতে আহক। ইয়াতে নহয় গছৰ তলত। কইনা ঐ হকি তুই লৈ যাচোন, মই জোগাৰখিনি লৈ যাই আছো। যা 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 সোনকালে লৈ যা। আহক শুনা আহক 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 আহি থাকো। কালি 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 মহাকালী, এই কাছাকাঠি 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 হাজির হো। এই কালি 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 মহাকালী, এই কাছাকাঠি কাছাকাঠি হাজির হো। এই কালি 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 মহাকালী, এই কাছাকাঠি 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 হাজির হো। আহ জলে নামিয়া। এই কাছাকাঠি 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 হাজির হো। কি হলে চেপা কাকা? মিঠয়, তোমাক ভাল কৰিবলৈ ডাক্তৰ আহিছে যেন পাইছো আপোনাৰ। ডাক্তৰ মানে বেচ, এই বাহিৰত মাত শুনা যেন পাইছো, বলাচোন যাওঁ আপোনাৰ। বেজেনো কি কৰবা আছে, বলচোন বল। বলা বলা বল। বহুত বেয়া বস্তু লাগিছে বহিম ন, কি হৈছে নো মোৰ? মোৰ দেখোন একোৱে অহা নাই। বহিব কৈছো বহ। মিঠে ইয়াতে বহাচোন, বহা। ডাৱৰ লগত চাৰলি ভাল আছিল তই আহিছ কি কাৰণ? তোৰ নাই আজি সাৰণ। জয় মা শশানকালে, জয় মা শশানকালে। জৰম জৰম ভূত জৰম, তই আহিছ আজি কি কাৰণ? আজি নাই তোৰ হাৰ। জয় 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 মা শশানকালে। ক্ৰিং ক্ৰিং ক্ৰং ক্ৰাং প্ৰিং প্ৰাং, জয় মা শশানকালে। জৰম জৰম ভূত জৰম, তই আহিছ কি কাৰণ? আজি তোৰ নাই কাৰণ। জৰম জৰম ভূত জৰম, জয় মা শশানকালে। পৰিৱেশটো বৰ ভয় লগা হৈছে দে আপোনাৰ। মোৰ নাম কেঁচাই তই মিঠেক কিয় ধৰিছ? মোৰ মিঠেক বহুত বহুত মৰম লাগে। নহলে তোক মই আমি সুধাই নেৰো। চিন্তা নাই, কেঁচাই খাটি গুচি গৈছে। এতিয়া তাই ঘৰত লৈ যা, বিছনাত শুৱাই দে আৰু মোৰ মাননিটো দে। হব হব বাবা, অলপ ধৈৰ্য ধৰক দি আছো। ঐ হকি ধৰ ধৰ ধৰ, তাই ভিতৰত লৈ যা। উঠেই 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 উঠ। বেচটো কিন্তু সাংঘাতিক দেই হকি, হাল যি কৰি দিব পাল্লা। ওই মানুহটো দেখছা, মিঠে ভাল হল। কত ভাল হৈছে মুৰলেহে দেখোন। এই ৰহে চব ভিতৰত চব। বাবা
সঁচা সাচিকে গৈছে নি বাৰু আপোনাৰ মিছাকে গৈছে নেকি আৰু আহিব পাৰে নেকি বাৰু আপোনাৰ আহিব পাৰে কেইটকা হৈছে বা পঞ্চাছ টকা দিব লাগিব মোৰ তাত দেখিনটোহে আছে অ দাদা হ'ব দিয়ক আজি এখনি লওক কি উঠিল টকা নাই যদি দোকানত মাল ল'বা কিয় হা হা কি পইচা নে কথা কবে হোটেলে কথা কবি কিবা পইচা নহয় নাকি হয় হয় কাক গৰম কথা কবা আইছা হা কাক দম দিছা হা পইচা দি বস্তু দিছো দুস্তুৰ মৰ হয় কি কয় বস্তু দি অস্তিৰ খমত পালে কথা বয়া হৈ যাব অ কৈ দিলু অ কথা বয়া হৈ যাব অস্তিৰ বয়া হৈ যাব তো দি আছিল আও হুই আইয়া হা মানে চিনপু না হা হুই মানু চিনপু না পানী ইয়াতে কাটা কাটা নকৰবি আৰু আচলকে চকাই লৈছা ইয়াৰ পৰা ফুট নহলি আৰু মাৰিম দস্তিক মাছা আৰু এইটা দাবা দিছা ব্যাখ্যান দিব লাগিব নিগলি কি কৰবি তই নিগলি কি কৰবি দেখুৱাই আছিল যা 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 বুলি কৈছো নহয় চাই ল'ম তোক পাবলা কুটৰো যাম পইচা নাই মাৰ কিনবা আহে সিহঁতে পিছে শিশি আজি মোৰ মাৰ খালো নিজৰে লাজ লাগিছে মোৰ নাকত মাৰলা বুলিহে মই তাক নহল মোৰ কিন্তু খং উঠি গৈছিল মই মাৰলোৱে হৈ ফুলি গৈছে নেকি চাওঁচোন তেজ ওলছি নাকতহে মাৰিব পলা নাহি ইমান জাগা আছে অ বৌ দস্তিক দোকানী এটাই ধৰি মাছে তই চিন্তা নকৰবি দে মোৰ বেছি দুখ পোৱা নাই হা কিয় মাৰিছে হা কিয় চাউল কিনিব গৈছিলো মই পইচা নাছিল সেইকাৰণে মাৰিছে কুকুৰটো চালা আমি দুখীয়া মানুহ যে সেইগুলা ধনী মানুহ মাৰবো একো নহয় দে অ বৌ দস্তিক ভিতৰত লৈ যাওক অলপ আৰাম কৰবা দিয়ক অ দস্তি মই যাম দে ও বৌ মোৰ খং উঠি আহিছিল মই মালুৱে হৈ কিন্তু মৰি যাব বুলি নামালো মই হ'ব দে তই যাই থা ৰাখিব লগ পাম দে পুৰা চুচি দিব লাগিব পুৰা উঘিব লাগিব ঠিকে কৈছা অ যাম দিয়া গধূলি অ অ হ'ব দিয়া ৰাখিছো ৱা ইহঁতে দেখোন একেবাৰে ভেলাঘৰ নৰা উঠাই আছে ৰেষ্টি নৰা উঠাইছ বলা উঠাইছো ভেলাঘৰৰ কাৰণে দিয়ক তাকেইতো আৰু বুজিছ চেপা আজিকালি মানে সেই সমজুৱাভাৱে গাঁৱত ভেলাঘৰ সাজি ভোজ ভাত খোৱা দিনবোৰ প্ৰায় উঠিয়েই গৈছে কিছুমান গাঁৱত বুজিছেনে হয় দিয়ক এই ঘৰতে ৰাম ৰাজ কৰি একেবাৰে খানা চানা খাই ভোগালী বিহুটো তেনেকৈ পাৰ কৰি দিয়ে এই নক'ব আপোনাৰ সৰুতে আমি কিমান ধুনীয়া ধুনীয়া খানা খাইছিলোঁ লগৰ লগত টকা পইচা তুলি কিমান ধুনীয়া ধুনীয়া খানা খাইছিলোঁ মানুহৰ ঘৰে ঘৰে গৈ হাঁহ পাৰ জেওৰাক কিমান যে চুৰ কৰিছিলোঁ কচোন তই ইমান লেতেৰা মানুহ তই চোৰ কৰা হা হয় গেছি মনমান থাকচোন তই একো বুজি নোপোৱাকৈ কথাবোৰ কেলৈ কৈছো মাঘৰ বিহুত চুৰ কৰাটো হৈছে এটা পৰম্পৰা বুজিছ নাই আগৰ পৰা আহিছে মানে ফূৰ্তি ধেমালি সেই বুলি মানুহৰ অন্যায় হোৱাকৈ নহয় আকৌ অ' ৰস্তি ইবাৰ মাঘৰ বিহুত আমিও চুৰ কৰিম কি চুৰ কৰিবি তহঁতে আমাৰ গাঁৱৰ সময় নগলিয়াই এখন বেটাৰীত চলা ৰিক্সা লৈছে সিখনে চুৰ কৰিম বাপেকে এইবোৰ বক চুৰ কৰিব লাগে এইবোৰ চুৰ কৰিব নেপায় আগতে ধেমালিতে মাঘৰ বিহুত মানুহৰ ঘৰত পুৰণা জেওৰা কাৰোবাৰ ঢেঁকী যুঁৱলি বুজিছ নাই কাৰোবাৰ হাঁহ পাৰ এইবোৰ চুৰ কৰি আনিছিলে গতিকে এইবোৰ এতিয়া চুৰ কৰিবলৈ নাপায় আচলতে আনৰ ক্ষতি কৰিব নেপায় নহয় আমিতো ধেমালি কৰিয়ে নাচি নাচিতো চুৰ কৰি আনিম না ধেমালি কৰি নাচি নাচিয়ে চুৰ কৰিবলৈ যাগৈ যদি জেলৰ ভাত খাবলৈ মন আছে তেনেহ'লে যাগৈ তহঁতৰ লগত থাকি মোৰ মূৰটোৱে গৰম হৈছে বুজিছ মই যাওঁ দে তহঁতে কাম কৰ ৰচোন পিছে
ধেমালিগুৰি কিনে চাইকেল চুৰ কৰিব পাৰিম নে নোৱাৰিম? মই কৈছো নহয় তোৰ মূৰত মাল বোলা বস্তুটো একেবাৰে নাই। চাইকেল চুৰ কৰিলে জেলত গৈ ভাত খাব লাগিব, বুজিছ? এতিয়া এটা কাম কৰিবি, চাইকেলো চুৰ কৰিব নালাগে, কাৰোবাৰ ঘৰত গৈ হাঁহ মুৰ্গীও চুৰ কৰিব নালাগে, বুজিছ নাই? নহ'লে মিছামিচি কাৰোবাৰ মাৰ খাই মৰিবি। এতিয়া ধুনীয়াকৈ তহঁতে নৰা তোল, ভেলাঘৰ সাজ, মই যোগদান কৰিম, সুন্দৰকৈ খানাটো খাম, বুজিছ নাই? পাই নাই দেই, চা মই বোলে ধৰা কিটা।